अपना औकात फिर मैं तुम्हें यश दूंगी, जस्ट लुक एट योरसेल्फ, अपना फेस को देखो जाके, मैं तुम्हें यश दूंगी और उसको इसको यश दे उसको, मेरा लाइफ मेरा मर्जी भाई, तुम होता कौन है बोलने वाला। হেল্ল' মা, মই এইটোত আছোঁ হা, ফ্ৰেণ্ডৰ ঘৰৰ পৰা ওলাইছোঁ, মই জাষ্ট আহি আছোঁ, 5 মিনিট লাগিব, 5 মিনিট মই আহি যাম। এইটো এটা ফ্ৰেণ্ডৰে নাম্বাৰ হয় ভাবি লোৱা, মানে মোৰ ফোন ৰিচাৰ্জ শেষ হৈছিলে তাৰ কাৰণে। অঁ দে ঠিক আছে, অঁ ঠিক আছে, মই আহি আছোঁ। থেংক ইউ ফোন কৰাৰ কাৰণে। মই মোৰ ঘৰ ফালে গৈ আছোঁ, তুমি? মই এফালে যাম। অঁ ঠিক আছে, তুমি অকলে যাই আছা নেকি? বোলা অলপ খেয়া হয়। অঁ থেংক ইউ। কোনটো কলেজত পঢ়া? মই বি বৰুৱা। অঁ কিমান? ডিগ্ৰী। ডিগ্ৰী ফাৰ্ষ্ট ছেম? অঁ ফাৰ্ষ্ট। অঁ আচ্ছা। তুমি? মই ছেকেণ্ড ইয়াৰ ডিগ্ৰী বৰুৱা কলেজ। ল'ৰাটোৰ নাম অংশুমান। ইজনে ল'ৰা হ'ব, ইহেতু ইয়াকে কৈছিলোঁ ন, ইয়াক মাৰিব লাগিব, ইয়ে দম দিয়ে। এইজন ল'ৰা নেকি? বলা যায় ফুৰিব লাগে। কথা এটা আছে,
অংশুমন শুনবে ভালকে বুঝাইছো ফেলে কলাবলা হাতে হাত কি আরুলে বে হাত কম শুনবে তো নেহা তুমি মোক লগ কৰাচোন জলদি ইম্পৰ্টেণ্ট কথা এটা আছে ফোনত কথা পাতো নহয় তুমি জলদি মোক লগ কৰা আহিলা এটা কথা আছিল আজি শুনা এটা কথা আছিল ফাৰ্ষ্ট তোমাক মই আৰু ভাল নাপাওঁ মানে হেল্ল' অংশুমান এ তুমি হাসন অংশুমান আহিছে মই কৈ আছো ৰবা সি আহিলে কি ক'ব সি কিবা কিবা আছে নেকি মোৰ মানে কিবা ভুল আছে নেকি মোৰ নাজানো মই তুমি চব গম পাই ফেলে এইবিলাক নাটক চুটাই আছে অংশুমান আহিলা তোমাৰ লগত কি কি হৈছে কৈ দিয়াচোন পালা নে অংশ তুমি কৰিছে এইসব বুজি নাপালে কৰিছিল আর তুমি কি ভাবছো সব প্রি প্ল্যান হয় ই মোর পরিবারের বন্ধু তোমার কানে সাইন মোর বন্ধু লগে এনেক করিলে মই তো করিমি তুমি এটা সলিড ফিলিংস হল কই তুমি কি জানা না লয়া ফিলিংস নাই মানে তোমার ফিলিংস ই মই তো তোমাক লাভ করি গনে এডি টু দেয়া নাই না হি তুমি কেনে কে করিছে না তুমি সবর আছত মই ইনসাল্ট করছিল ইনসাল্ট এর কথা বেলেগ আর হি মোর লগে রিলেশনশিপ আহি গরে মকে এডি দিছে এটু হি ব্যাক করিছে না প্রি প্ল্যান বলি তো এটু তুমি ব্যাক করিছ অংশুমান ভাবি আছা কি